एनबी न्यूज शीघ्र एनबी न्यूज और अनेक मेगा रियलिटी शो दीपोटी बुआरीर पासत एबार अहम कंठ मेगा रियलिटी शो বিহুটি বুয়ারিক শ্রদ্ধার দর্শক রাইজ এটা অভূতপূর্ব সঁহারি আমি কৃতজ্ঞ এবার এনবি নিউজের আন এক বিশাল আয়োজন বেলটনা বনগাঁও বহাগী উৎসবর সাংস্কৃতিক সন্ধ্যা উদ্বোধন করে এই কথা ঘোষণা করে এনবি নিউজের পরিচালন সঞ্চালক নৃপেন দাসে এনবি নিউজৰ ফালৰ পৰা উত্তৰ পূৰ্বাঞ্চলৰ ভিত্তিতে কৰিছোঁ প্ৰথমবাৰৰ কাৰণে অসমত যিমান কলেজ আছে এই কলেজবিলাকত যোৱা তিনি বছৰৰ যিখিনি চেম্পিয়ন মানে বেষ্ট ছিংগাৰ তেওঁলোকৰ মাজত আমি এটা অডিশ্যন কৰিম কৰি এখন অসম কণ্ঠ নামেৰে আমি মেগা ৰিয়েলিটি শ্ব বিগ মেগা ৰিয়েলিটি শ্ব এটা কৰিব ওলাইছোঁ যিটো আপোনালোকে নেশ্যনেল টিভিত চাইছে সেনেকুৱা মানদণ্ডৰে হ'ব আপোনালোকে বোধহয় আমাৰ বিহুৱতীটো চাই আছে বিহুৱতী কম্পিটিশ্যন বিহুৱতী প্ৰগ্ৰেমখিনি যথেষ্ট আমি সমাদৰ পাইছোঁ ৰাইজৰ পৰা এই মেগা যিটো শ্ব' কৰিছোঁ ইয়াৰ উদ্দেশ্য এইটোৱেই যে আমাৰ যিখিনি শিল্পী আছে এই শিল্পীখিনিক যাতে আমি উলিয়াই আনিব পাৰোঁ তেওঁলোকক এখন মঞ্চ দিব পাৰোঁ সেইখিনি কাৰণে আমি অনুষ্ঠানটো কৰিব বিচাৰিছোঁ ইয়াত আমি প্ৰথম পুৰস্কাৰ হিচাপে এখন বিলাসী চাৰিচকীয়া বাহন দিছোঁ লগতে আকর্ষণীয় উপহার থাকিব দ্বিতীয় পুরস্কার নগদ 1,00,000 টাকা আকর্ষণীয় উপহার আর তৃতীয় পুরস্কার আমি 50,000 টাকা আকর্ষণীয় উপহার দিম এই যেটু আমার শো হব যেটু মেগা রিয়েলিটি শো এইটু অকল অসমতে নহয় আমি ভারতবর্ষ বিভিন্ন জায়গাতো আমি ইয়াক অনুষ্ঠিত করিম আর আমার উদ্দেশ্য এটাই যাতে আমি আমার শিল্পীখিনি উলিয়াই নিব পাৰো আর মই আজি ইয়াত আপনাদের আরো একটা অনুরোধ করছো আপোনালোকে আমাৰ এনবি নিউজক যথেষ্ট মৰম কৰিছে ইতিমধ্যে আমাৰ প্ৰায় 1.5 বছৰ হ'ল আপোনালোকৰ অহা দিনবিলাকত আমি আশীৰ্বাদ বিচাৰিছোঁ যাতে আমি আপোনালোকৰ মাজত ভাল ভাল অনুষ্ঠান দি যাব পাৰোঁ সাংস্কৃতিক সন্ধিয়াৰ মঞ্চ উদ্বোধনৰ পূৰ্বে বহাগী উৎসৱৰ কাৰ্যকৰ্তাসকলে ফুলাম গামোচা জাপি আৰু অসমৰ প্ৰতীক চিহ্ন গৰেৰে আদৰণি জনাই চিএমডি নৃপেন দাস মুখ্য সম্পাদক অতনু ভূঞা আৰু বিশিষ্ট সমাজসেৱিকা দেৱযানী দাস উল্লেখযোগ্য যে বিহুৱতী বোৱাৰীৰ অভূতপূৰ্ব সফলতাৰ পাছত এইবাৰ এনটি নিউজৰ বৰ্ণাঢ্য আয়োজন মেগা ৰিয়েলিটি শ্ব' অসম কণ্ঠ ইতিমধ্যে আমাৰ ৰিয়েলিটি শ্ব' বিহুৱতী বোৱাৰী যথেষ্ট সফলতা লাভ কৰিছে দৰ্শকে নতুনত্ব পাইছে আমি আশা কৰিছোঁ আমাৰ যিটো অনুষ্ঠান অসম কণ্ঠ হ'ব তাকো দৰ্শকে আঁতৰি ল'ব আমি নতুন প্ৰতিভা সমুখলৈ আনিবলৈ চেষ্টা কৰিছোঁ আমি দৰ্শকে ভাল পাব বুলি আমি আশা কৰিছোঁ ইতিমধ্যে অসম কণ্ঠৰ বাবে এনবি নিউজত লোৱা আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া 30 মেৰ ভিতৰত প্ৰেৰণ কৰক আবেদন শিক্ষানুষ্ঠানৰ নাম ঠিকনাসহ আপোনাৰ পৰিচয় প্ৰেৰণ কৰক 8011590562 নম্বৰলৈ প্ৰেৰণ কৰক আপোনাৰ পৰিচয় অসমৰ প্ৰতিখন মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ সংগীত শিল্পীৰ মাজত হ'ব প্ৰতিযোগিতা 3 বছৰ শ্ৰেষ্ঠ সংগীত শিল্পীয়ে কৰিব পাৰিব অংশগ্ৰহণ প্ৰথম পুৰস্কাৰ এখন বিলাসী বাহন আৰু আকৰ্ষণীয় উপহাৰ দ্বিতীয় পুৰস্কাৰ 1,00,000 টকা তৃতীয় পুৰস্কাৰ 50,000 টকা গতিকে এতিয়া আৰু অপেক্ষা কি হয় এনবি নিউজে আপোনাৰ প্ৰতিভা প্ৰদান কৰিব এখন বিশেষ মঞ্চ সম্পূৰ্ণ মেধাৰ ভিত্তিত হ'ব আমাৰ এই প্ৰতিযোগিতা আহক আৰু শীঘ্ৰেই যোগদান কৰক মেগা ৰিয়েলিটি শ্ব' অসম কণ্ঠ ব্যুৰো ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা